bomba gini. Ya, sir. No, kita mau bomba aja. Kamang, sir. No, kita mau bita kamar nggak? Senang kapak nanti, sir. Oh, eh, maju deh, foreigner jono foto kuned le. Apna loke nije to moribo moribo mokor moro sakori khabo. Sir, apni tension nolobo ebo. Ami kom যে লন্ডনৰ পৰা এজন টুৰিষ্ট আহি পেলাই আমাৰ ইয়াতে থাকি গ'ল আমাৰ লোকেলবিলাকে ইংলিছ মিডিয়াম আৰু কি কি মিডিয়ামবিলাকত লগাই ফুৰিছে আৰু লণ্ডনৰ পৰা অহা মানুহ আকৌ ইংলিছ মানুহবিলাকে আহি পেলাই চৰকাৰী স্কুলত লগায় তেনেকৈ ভাল মেছেজ নাযাব নিছে আপোনালোক দুটাই কম মাগুৰ নহয় দেই অসমৰ মুখ্যমন্ত্ৰী কোন অঁ ছাৰ এই বুম্বা ভালকৈ জানে বুম্বা অখিল গহৈ বুম্বা ন পচয় ন বল স্কুল বোলা বর্তান টানি বাদ লাগি তাহলে মাস্টর কিনদাং নে বলে স্কুল নক তাহাতকে মবিনাম স্কুল নক তাহাতকে মানিব দোঙাই বলে স্কুল পড়িম গেলাম বর্তান টানি বান ফুম আচ্ছা